স্থিত আঞ্চলিক পঞ্চায়তৰ সভাপতি শ্ৰদ্ধা লক্ষ্মীকান্ত বৰুৱাদেৱ, লগতে সাহিত্য সভাৰ নিজৰ সমাজ অৱহেলিত কৰিছে আৰু এখন সুস্থ সমাজ গঢ়িবৰ বাবে আমি ৰাজমুক্ত কৰিবই লাগিব। আমি ৰাজৰ বিৰুদ্ধে আৰু সুৰাৰ বিৰুদ্ধে আজি এই আঠবাৰ মহাৰাজৰ জয়ন্তী উপলক্ষে পাই কৰিলে আমাৰ মাজতো আমি সংগঠন অনুষ্ঠানটো আকৌ আৰম্ভ কৰিছোঁ। আমাৰ মাজত উপস্থিত আছে অসম চাহ জনজাতি ছাত্ৰ সন্তান মধুৰাম সভা সমিতিত ড্ৰাগছ আৰু সুৰাবিধি অসম চাহ জনজাতি ছাত্ৰ সন্থা 1947 চনৰ 28 ডিচেম্বৰ তাৰিখে জন্মগ্ৰহণ কৰা, আজি 75তম বছৰ ভৰি দিলে আৰু সেই পৰিৱৰ্তন মহাৰাজৰ জয়ন্তীৰ উপলক্ষে সমগ্ৰ অসমতে ড্ৰাগছ আৰু সুৰামুক্তিৰ অভিযান তাৰমানে অসম চাহ ছাত্ৰ সন্থাই অহা 27, 27, 28 ডিচেম্বৰ তাৰিখে যে মহাৰাজৰ জয়ন্তী গোলাঘাট কমনৱেলথ ক্ষেত্ৰত আয়োজন কৰিছে, সেই উপলক্ষে আজি নজৰ শাখাই যি বাইক ৰেলী তাৰমানে আয়োজন কৰিছে, মই পোনপ্ৰথমে নজৰ শাখাৰ সমিতিৰ সমূহ বিষয়ববীয়াক তাৰমানে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। যাতে সমগ্ৰ অসমতে তাৰ ড্ৰাগছৰ তাৰমানে যি প্ৰচলন চলি আছে আৰু সেই পৰিৱৰ্তে চতিয়া সমষ্টিৰ অন্তৰ্গত নদুৱাৰ অঞ্চলত তাৰ ড্ৰাগছৰ তাৰমানে যিটো প্ৰচলন পাইছে সেইবাবে অসম চাহ ছাত্ৰ সন্থাই তীব্ৰভাৱে গৰিহণা দিয়াৰ পৰিৱৰ্তে আজি তাৰ বাইক ৰেলীখন আয়োজন কৰিছে, যাতে সুৰা আৰু ড্ৰাগছ মুক্ততা নামে মানে নদুৱাৰ শাখাখন মানে গ্ৰহণ কৰি তুলিব পাৰে। আৰু সেই উপলক্ষে যিহেতু শাখা সমিতি মই বিষয় লৈছে, মই অসম কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আন্তৰিক আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যিহেতু অসমত বসবাস কৰা চাহ জনগোষ্ঠীৰ লগতে সমগ্ৰ অসমতে যে যাতে তাৰমানে নৱপ্ৰজন্ম যাতে আমি ইয়াৰ মুক্ত কৰিব পাৰোঁ, আৰু মই এজন সচেতন নাগৰিক হিচাপে তাৰমানে মই ক'ব বিচাৰোঁ, যাতে তাৰমানে আমি ইয়াৰ পৰা তাৰমানে মুক্ত কৰি সমগ্ৰ অসমত তাৰমানে সুস্থিৰ আৰু পৰিৱেশত তাৰমানে আমি আগুৱাই নিব তাৰমানে পৰা যায়। আৰু সেই উপলক্ষে অসম চাহ ছাত্ৰ সন্থা যিহেতু মহাৰাজ জয়ন্তীৰ উপলক্ষে অহা কাইলৈ আমাৰ গোলাঘাট জিলাত কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা এখন ড্ৰাগছ মুক্তিৰ অভিযান তাৰমানে আমি বাইক ৰেলী আয়োজন কৰিছোঁ। আৰু যিহেতু 75 সংখ্যক প্ৰতিষ্ঠা দিৱসটো মহাৰাজ জয়ন্তীৰ আয়োজন কৰিছে, তো সমগ্ৰ এই অনুষ্ঠানটিক অসমবাসীৰ লগতে সমূহ ৰাইজক তাৰমানে আন্তৰিকতাৰ শুভেচ্ছা তাৰমানে সহায় কৰি তাৰ আহ্বান জনাইছোঁ। যিহেতু সমগ্ৰ অসমতে আমি ড্ৰাগছ মুক্ত অভিযান তাৰমানে শাখা আৰু জিলা সমিতিক তাৰমানে কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা নিৰ্দেশনা জাৰি কৰিছোঁ, তাতে তাৰমানে অভিযান চলাবৰ কাৰণে, আৰু অহা কাইলৈ আমি কেন্দ্ৰীয়ভাৱে তাৰমানে এই ড্ৰাগছ মুক্তৰ অভিযানৰ তাৰমানে গোলাঘাটত তাৰমানে আয়োজন কৰিছোঁ। সমগ্ৰ নদুৱাৰ অঞ্চলত তাৰমানে এই অভিযান বাইক ৰেলী তাৰমানে অভিযান আৰম্ভ হ'ব। মহাৰাজন জয়ন্তীৰ উপলক্ষে আজি আমাৰ 75 বছৰ হোৱাৰ কাৰণে আমি নদুৱাৰ শাখা আটচাই ড্ৰাগছ আৰু সুৰামুক্ত অভিযান আমি হাতত লৈছোঁ। যেনেধৰণে আমাৰ এই ইটাখোলা অঞ্চলত বা নদুৱাৰ অঞ্চলত যেনেধৰণে ড্ৰাগছ আৰু সুৰাৰ যি মানে প্ৰচলন হৈ আছে, সেই প্ৰচলনটো মানুহখিনিক সজাগতা কৰাৰ উদ্দেশ্যৰে আমি গোটেই নদুৱাৰ অঞ্চলত ডিকৰাইৰ পৰা আৰম্ভ কৰি তেজালপতি, হাটিঙা, মোনাই, ডিপুলঙা গোটেই অঞ্চলটো সামৰি আজি আমি বাইক ৰেলী অনুষ্ঠানভাগ হাতত লৈছোঁ আৰু সকলোৱে আমাক সহযোগ কৰিছে। আৰু এই বাইক ৰেলীৰ জৰিয়তে আমি আমাৰ এই অঞ্চলৰ যি ড্ৰাগছ আৰু সুৰাৰ ব্যৱহাৰ হৈ আছে, অকণমান হ'লেও আমি আমাৰ যুৱ প্ৰজন্মক সজাগতা আনিব পাৰিম বুলি আশা ৰাখিছোঁ। জনজাতি ছাত্ৰ সন্থাৰ ৰজক জয়ন্তী, মহাৰাজক জয়ন্তী দিৱস উপলক্ষে আয়োজন কৰা আজি নদুৱাৰ আটচাই যি ড্ৰাগছ বিৰোধী আৰু মাদক দ্ৰব্য বিৰোধী সচেতনতা এটা বাইক ৰেলীৰ আয়োজন কৰিছে। মই নদুৱাৰ আটচাৰ প্ৰতিগৰাকী বিষয়ববীয়াক ধন্যবাদ জনাইছোঁ যে সমগ্ৰ নদুৱাৰ অঞ্চল এটা গুৰুত্বপূৰ্ণ অঞ্চল। এই অঞ্চলটোত নতুন প্ৰজন্মই যাতে ড্ৰাগছৰ প্ৰতি আসক্ত নহয়, মাদক দ্ৰব্যৰ প্ৰতি আসক্ত নহয়, তাৰ কাৰণে এনেকুৱা ধৰণৰ সজাগতা শিবিৰ খুব প্ৰয়োজন আছে, ইয়াৰ গুৰুত্ব আছে। আৰু কাৰণ এই অঞ্চলত আমি প্ৰায়ে বাতৰিত দেখি থাকোঁ বা বিভিন্ন প্ৰান্তত দেখোঁ যে ড্ৰাগছে এই অঞ্চলৰ নতুন প্ৰজন্মক আসক্ত কৰিছে আৰু মাদক দ্ৰব্য বিভিন্ন ঠাইত প্ৰচলনৰ মাজে মাজে হোৱা প্ৰতি লক্ষ্য ৰাখি আচাৰ এই পদক্ষেপে আমাৰ এই অঞ্চলটোত
ড্ৰাগছৰ প্ৰতিৰোধৰ ক্ষেত্ৰত আৰু মাদক দ্ৰব্য সেৱনৰ প্ৰতিৰোধৰ ক্ষেত্ৰত ই এটা গুৰুত্বপূৰ্ণ পদক্ষেপ বুলি মই ভাবিছোঁ। প্ৰতিগৰাকী উদ্যোক্তাক মই ধন্যবাদ জনাইছোঁ। আমি সকলে এখন আশার মহারাজ উপলক্ষে